নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোকক এই ব্যৱসায় তথা বিত্তীয় শিক্ষণৰ অভিযানলৈ স্বাগতম। মোৰ নাম টকা। মোৰ নাম ৰূপা। মই আনিছো আপোনালোকৰ বাবে উন্নতি আৰু বিকাশৰ পথ, যিটোৰে গৈ আপুনি জীৱনলৈ আনিব পাৰিব ইতিবাচক পৰিৱৰ্তন। মই হৈছো ৰাজু। মই বাঁহৰ ব্যৱসায় আৰম্ভ কৰিছো। অতি উত্তম ৰাজু। নিজৰ উন্নতিৰ বাবে ব্যক্তিয়ে সদায় চেষ্টা কৰা উচিত। চোৱা, ব্যৱসায়ত সদায় খৰচ আমদানিৰ সঠিক হিচাপ ৰাখিলেহে হৈ থকা লাভ লোকচানৰ কথাত আমি বুজিব পাৰিবা, নহ'লে গমেই নাপাবা তুমি লোকচানতে আছা নে লাভত। একেবাৰে ঠিক কৈছে বাইদেউ, কিন্তু ধনৰ হিচাপ নিকাচ কেনেকৈ ৰাখিব পাৰি? এতিয়া চোৱা, লাগিলে ঘৰৰ দৈনন্দিন খৰচেই হওক বা নিজৰ কাম কাজত হোৱা খৰচ বা উপাৰ্জনেই হওক, হিচাপ নিকাচ ৰখাটো অতি জৰুৰী। নিশ্চয় বাইদেউ, এতিয়া মোৰ উপাৰ্জন আৰু খৰচৰ বিষয়ে বহলাই কওক। চোৱা, উপাৰ্জনৰ অৰ্থ হৈছে আমি যি সামগ্ৰী নিৰ্মাণ কৰিলোঁ তাৰ পৰা কিমান পালোঁ, আৰু খৰচৰ অৰ্থ হৈছে সেই সামগ্ৰীবিধ বনাওঁতে আমাৰ কিমান ধন ব্যয় হ'ল। আচ্ছা, যেনেকৈ মই বাঁহৰ চকীখন 1000 টকাত বিক্ৰী কৰিলে মোৰ লাভ তেনে 1000 টকাই হ'ব ন? নহয় ৰাজু, তাত তোমাৰ খৰচো আছে নহয়। 1000 টকা বাৰু তুমি পালা, কিন্তু এই কামটোত তোমাৰ উপাৰ্জন কিমান হ'ল সেই কথা জানিবৰ বাবে প্ৰথমে তুমি ইয়াত হোৱা বিনিয়োগৰ কথা জনাটো জৰুৰী। ধৰি লোৱা তুমি বাঁহৰ চকীখন বজাৰত 1000 টকাত বিক্ৰী কৰিলা, সেইখন বনাবলৈ তুমি 100 টকাৰ বাঁহ কিনিলা, আৰু তুমি নিজৰ কষ্টেৰে 4 বা 5 দিন পৰিশ্ৰম কৰি চকীখন বনালা আৰু তাক ধুনীয়াকৈ ৰং কৰি দিলা। এইদৰে সকলো খৰচ যোগ কৰা, এইধৰণে ধৰি লোৱা তোমাৰ সকলো মিলাই খৰচ 600 টকা, তেন্তে 450 টকা তোমাৰ ৰাহি হ'ল। এই 450 টকা তোমাৰ ৰাহি বা লাভ। তেনেকৈ ধৰি লোৱা তুমি যদি 1000 টকাত চকীখন বিক্ৰী কৰিলা, তেন্তে যদি খৰচেই 1200 টকা হৈ পৰে, তেন্তে তাত তোমাৰ 200 টকাৰ লোকচান বা ক্ষতি আছে। আচ্ছা বাইদেউ, আপুনি বৰ সুন্দৰ তথ্য দিলে মোক। নিশ্চয় ৰাজু, এতিয়া মই তোমাক ক'ম কেনেকৈ উপাৰ্জন বৃদ্ধি কৰিব পাৰি। বাৰু বাইদেউ, মই বাঁহৰ কামত নিজৰ উপাৰ্জন বঢ়াবও পাৰোঁ নেকি? অঁ নিশ্চয়। আচ্ছা, তেন্তে সোনকালে কওকচোন বাইদেউ, কেনেকৈ নিজৰ উপাৰ্জন বৃদ্ধি কৰিব পাৰোঁ? চোৱা, মই তোমাক এতিয়া খৰচ আৰু উপাৰ্জনৰ বিষয়ে জনালোঁ। যদি তুমি নিজৰ উপাৰ্জন বৃদ্ধি কৰিব খোজা, তেন্তে নিজৰ খৰচ কম কৰিব লাগিব। দৈনিক খৰচ কম কৰাটো এক প্ৰকাৰৰ উপাৰ্জন। বাৰু বাইদেউ, এয়া কেনেকৈ সম্ভৱ? চোৱা ৰাজু, সৰ্বপ্ৰথমে নিজৰ খৰচবোৰ তুমি লিখিবলৈ আৰম্ভ কৰা। প্ৰতি 15 দিনৰ পাছত সেই খৰচখিনি পুনৰ চোৱাৰ অভ্যাস কৰি তোলা। ইয়াৰ দ্বাৰা কি হ'ব বাইদেউ? ইয়াৰ পৰা তুমি গম পাবা কোনবোৰ আৱশ্যকীয় খৰচ আৰু কোনবোৰ অনাৱশ্যকীয়, অৰ্থাৎ এই খৰচবিলাক তুমি নকৰিলেও তোমাৰ অসুবিধা নহ'ব। বাৰু বাইদেউ, দুয়োবিধ খৰচৰ বিষয়ে অলপ বহলাই কওকচোন মোক। চোৱা ৰাজু, ৰুটি কাপোৰ আৰু ঘৰৰ লগে লগে শিক্ষা, স্বাস্থ্য আৰু বিনিয়োগ আমাৰ প্ৰধান আৱশ্যকতা। আমি বিনিয়োগকো এক জৰুৰী খৰচ বুলি ধৰা উচিত। আমাৰ স্বাস্থ্য এক সীমালৈকেহে আমাৰ চাৰিওফালৰ পৰিচ্ছন্নতাৰ ওপৰতো নিৰ্ভৰ কৰে, গতিকে এইবিলাকত হ'বলগীয়া খৰচ আমাৰ বাবে জৰুৰী। কিন্তু ইয়াৰ বাহিৰেও হ'বলগীয়া খৰচত বেছিভাগ অনাৱশ্যক কথাই থাকে। চাৰিআলিত বহি বিড়ি খোৱা, গুটখা খোৱা, ঘৰত আহাৰ থকাৰ পাছতো বাহিৰত খোৱা, অনাৱশ্যকভাৱে বাহিৰত ফুৰিবলৈ যোৱা আদি খৰচ যি আমাৰ জীৱনৰ বাবে প্ৰয়োজনীয় নহয়, সেইবিলাক কাটি আমি কাইলৈৰ বাবে মজবুত ভৱিষ্যত নিৰ্মাণ কৰিব পাৰোঁ। বাইদেউ, আপুনি বৰ জোখৰ কথাখিনি ক'লে দেই মোক। চোৱা, ধন উপাৰ্জনৰ লগতে সঞ্চয় কৰাটোও প্ৰয়োজনীয়, আৰু এতিয়া তেতিয়াহে সম্ভৱ হ'ব যেতিয়া আমি নিজৰ খৰচ লিখি পেলাই অনাৱশ্যক খৰচত লেকাম টানো। আমি উপাৰ্জন আৰু খৰচ দুয়োটা সমানেই হিচাপ ৰখা উচিত। ইয়াৰ বাবে তুমি এখন আৰ্থিক ডায়েৰী বনোৱা। ঠিক আছে বাইদেউ, কিন্তু মই কেনেকৈ আৰ্থিক ডায়েৰী বনাম? চোৱা ৰাজু, নিজৰ ডায়েৰীখনক 3টা ভাগত বিভক্ত কৰা। এটাত লিখা জৰুৰী, আনটোত ইচ্ছা আৰু তৃতীয়টোত অনাৱশ্যক। এবাৰ এইখিনি গম পালে নিজৰ খৰচ নিয়ন্ত্ৰণ কৰিব পাৰিবা। সদায় মনত ৰাখিবা, আজিৰ সঞ্চয়ে কাইলৈৰ উপাৰ্জন। একেবাৰে ঠিক কথা বাইদেউ, মই নিজৰ হিচাপ নিকাচ লিখিবলৈ আৰু নিজৰ উপাৰ্জন বৃদ্ধি কৰাৰ
উপায় বিচাৰিবলৈ যাওঁ। শাবাশ।